বদমাছৰ হিৰোমণি বিজেপি নেতা দুই নম্বৰী ধান্দা কৰি আৰক্ষীৰ জালত হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বিজেপি নেতা ভুৱা ৱৰ্ক অৰ্ডাৰেৰে কোটি কোটি টকা সৰকালে বিজেপি নেতাই আনকি ভুৱাকৈ লৈছিল ডক্টৰেট ডিগ্ৰীও মন্ত্ৰীৰ কাৰ্যালয় আৰু আৱাসতে ওলাল ৰাজ্যৰ ভুৱা যুটীয়া সচিব পোহৰলৈ আহিছে ভয়ংকৰ তথ্য এইজন বিজেপি নেতা অসীম কুমাৰ দাস হিমন্ত বিশ্ব শৰ্মা ভৱেশ কলিতাৰ দৰে বিজেপিৰ বাঘা বাঘা নেতাৰ হয়ে বাৱে প্ৰায় দেখা যায় এইজন ধুৰন্ধৰক ভুৱা ৱৰ্ক অৰ্ডাৰেৰে বাহিৰৰ কোম্পানীৰ পৰা কোটি কোটি টকা সৰকালে এইজন ধুৰন্ধৰ বিজেপি নেতাই আশ্চৰ্যৰ বিষয় এয়ে যে অসীম কুমাৰ দাস নামৰ এই বিজেপি নেতাজনে জনতা ভৱনৰ মন্ত্ৰীৰ কাৰ্যালয়ৰ কনফাৰেন্স হল আৰু মন্ত্ৰীৰ আৱাসত বহি বহিয়েই বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ছাপ্লায়াৰক ভুৱা ৱৰ্ক অৰ্ডাৰ দি লুটিছিল কোটি কোটি ধন উল্লেখযোগ্য যে অসীম কুমাৰ দাস ৰাজ্যিক বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক এই অসীম কুমাৰ দাসৰ লগত আছে অসম চৰকাৰৰ ভুৱা যুটীয়া সচিব বীৰিণচি বৰকটকী এগৰাকী বীৰিণচি বৰকটকী আকৌ ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰচাৰ বিষয়া কিন্তু নিজকে অসম চৰকাৰৰ যুটীয়া সচিব বুলি পৰিচয় দি ধন সংগ্ৰহ কৰে এইজন বিষয়াই ইতিমধ্যে দুয়োজনকে গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে নয়ডা আৰু বেংগালুৰুৰ ব্যৱসায়িক গুৱাহাটীলৈ মতাই আনি জনতা ভৱনৰ মন্ত্ৰীৰ কনফাৰেন্স হলত বহুৱাই বীৰিণচি বৰকটকীক যুটীয়া সচিব হিচাপে পৰিচয় কৰাই দিছিল প্ৰবঞ্চক অসীম কুমাৰ দাসে এ চি এছ বিষয়া বি এন শৰ্মা বুলি পৰিচয় কৰাই দিছিল বীৰিণচি বৰকটকীক বীৰিণচি বৰকটকীৰ হতুৱাই সামগ্ৰী যোগানৰ ৱৰ্ক অৰ্ডাৰত চহী কৰাইছিল অসীম কুমাৰ দাসে এই ৱৰ্ক অৰ্ডাৰ জনতা ভৱনতেই বহিৰাজ্যৰ ব্যৱসায় হাতত তুলি দিছিল অসীম দাসে মূলত দেউৰী মটক আদিবাসী উন্নয়ন পৰিষদ অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষ আদিৰ নামত বিগত সময়ছোৱাত অসীম কুমাৰ দাস আৰু বীৰিণচি বৰকটকীয়ে কেইবা কোটি টকাৰ ভুৱা ৱৰ্ক অৰ্ডাৰ দি লুটিছে কোটি কোটি টকা পিছে এইবাৰ ধৰা পৰিল অসীম কুমাৰ দাস অসীম কুমাৰ দাসক ৰঙাঘৰৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে ৰাজ্যিক বিজেপিয়ে এই চক্ৰটোৰ হাতত প্ৰবঞ্চিত বেংগালুৰুৰ মানফো এক্সপৰ্টছ নামৰ প্ৰতিষ্ঠান এটাই দিছপুৰ থানাত ৰুজু কৰিলে গোচৰ মানফো এক্সপৰ্ট নামৰ প্ৰতিষ্ঠানটোক অসীম কুমাৰ দাসে দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ নামত 3.77 কোটি টকাৰ সামগ্ৰী যোগানৰ ভুৱা ৱৰ্ক অৰ্ডাৰ দিছিল একেদৰেই প্ৰণ্টিয়াক আই টি প্ৰাইভেট লিমিটেড নামৰ নয়ডাৰ প্ৰতিষ্ঠান এটাক অসীম কুমাৰ দাসে আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ নামত দিছিল 4 কোটি টকাৰ সামগ্ৰী যোগানৰ ৱৰ্ক অৰ্ডাৰ এই প্ৰতিষ্ঠানটোৱেও গোচৰ দিছিল দিছপুৰ থানাত থানাত দাখিল কৰিছিল ভুৱা ৱৰ্ক অৰ্ডাৰ আৰু বহু তথ্য ইয়াৰ পিছতে অপৰাধ শাখাই এই সন্দৰ্ভত তদন্ত চলাই অসীম দাস বি এন শৰ্মা ওৰফে বীৰিণচি বৰকটকী অমৃত জালালী দেৱপ্ৰকাশ ভাগৱতী জাকিৰ হুছেইন নামৰ অভিযুক্ত কেইজনক চিনাক্ত কৰিছে অপৰাধ শাখাৰ তদন্তত এই কথা পোহৰলৈ আহে যে প্ৰবঞ্চক অসীম কুমাৰ দাসৰ চক্ৰই নয়ডা বেংগালুৰুৰ ব্যৱসায়ীসকলক জনতা ভৱনলৈ নি শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ কাৰ্যালয়ৰ সৈতে সংলগ্ন কনফাৰেন্স হলত বহুৱাই ৱৰ্ক অৰ্ডাৰক লৈ কমিছনৰ দৰদাম কৰিছিল এই কনফাৰেন্স হলতেই বীৰিণচি বৰকটকীক সংশ্লিষ্ট বিভাগৰ যুটীয়া সচিব হিচাপে পৰিচয় কৰাই দিছিল মাজে সময়ে বহিৰাজ্যৰ এনে যুগনীয়াৰক মন্ত্ৰী আৱাসত থকা সঞ্জয় কিষাণৰ বাসগৃহলৈও মাতি নিছিল প্ৰবঞ্চক অসীম দাসে মন্ত্ৰী ঘৰত নথকাৰ সময়ত তেওঁৰ ঘৰত অসীম দাসে নয়ডা বেংগালুৰুৰ ব্যৱসায়ীৰ সৈতে সামগ্ৰী যোগানৰ ঠিকা সন্দৰ্ভত কথা বতৰা পাতিছিল মুঠৰ ওপৰত অসীম কুমাৰ দাসৰ এই কাণ্ডকাৰখানাৰ পৰা নয়ডা বেংগালুৰুৰ ব্যৱসায়ীসকলে তিলমানো সন্দেহ কৰা নাছিল যে তেওঁলোকে কোটি টকা কমিছন দি হাতত লোৱা ৱৰ্ক অৰ্ডাৰসমূহ ভুৱা কেৱল ইমানেই নহয় ভুৱা ৱৰ্ক অৰ্ডাৰৰ দ্বাৰা যোগান লোৱা সামগ্ৰী মুকলি বজাৰত বিক্ৰী কৰিও ধন ঘটিছিল অসীম দাস এণ্ড কোম্পানীয়ে তাতোকৈ ডাঙৰ কথাটো হ'ল নামৰ আগত ডক্টৰ লিখে অসীম কুমাৰ দাসে ভিজিটিং কাৰ্ড আৰু সামাজিক মাধ্যমত নিজকে ডক্টৰ অসীম কুমাৰ দাস বুলি লিখিছিল বিজেপিৰ এই নেতাজনে দাবী কৰিছিল যে আমেৰিকাৰ কোনো প্ৰতিষ্ঠানত অধ্যয়ন কৰি এই ডক্টৰেট ডিগ্ৰী লাভ কৰিছে অসীমে এতিয়া প্ৰশ্ন হয় হিমন্ত বিশ্ব শৰ্মা আৰু ভৱেশ কলিতাৰ দৰে বিজেপিৰ বিয়াগুম নেতাৰ বুকুৰ মাজত লালিত পালিত এইজন নেতাই কেনেকৈ সংঘটিত কৰিলে ইমান ডাঙৰ কেলেংকাৰী কেনেকৈ মন্ত্ৰীৰ আৱাসগৃহ আৰু কাৰ্যালয়তে কৰিবলৈ পালে ইমান ডাঙৰ প্ৰবঞ্চনা কাৰ আশীৰ্বাদ আৰু কাৰ সহায়ত ইমানখিনি কৰাৰ সাহস পালে এইজন অসীম কুমাৰ দাসে
সেই বিষয়ে তদন্ত কৰিবলৈ হিমন্ত বিশ্ব শর্মাই নিতৌ ফেসবুক লাইভত মন কি বাত কৰা হিমন্ত বিশ্ব শর্মাই মুখ খুলিবনে নিজৰ বান্ধৱ অখিল কুমাৰ দাসৰ বিৰুদ্ধে সেই প্ৰশ্ন এতিয়া চৰ্চা লাভ কৰিছে।